Hello everyone, so welcome once again to my YouTube channel Delta Maths Assam. So in this video we are going to solve a cubic equation using Cardanos method. So this problem to তোমালোকে ভালকে মনোযোগ দিবা আমি Cardanos method ইউজ কৰি কেনেকৈ cubic equation to solve কৰিব পাৰো. So look at the solution. So যেটো given আমাক cubic equation দিয়া আছে it is of the form x cube plus px plus q equal to 0. এটা যদি compare কৰা এই দুইটা equation তেনেহলে তোমালোকে পাবা so the value of p is equal to -3 and the value of q is equal to -1. It is so Cardanos method mote so yate discriminant যেটো আমি অসমীয়াত কলে কোন নির্ণায়ক discriminant of a cubic equation so according to the Cardanos method to কি হয় discriminant is equal to this discriminant to কি হয় মই কৈ আছো q by 2 whole square plus p by 3 whole cube ঠিক আছে এটা মই গুটি মেথডটো ইয়াতে মই ডিসকাস নকৰো মই তোমালোকে বাকি Cardanos মেথডৰ তোমালোকে যেটো অ্যালগৰিথম হয় তো যেটো স্টেপ বাই স্টেপ এক্সপ্লেনেশন হয় কিনি তোমালোকে জানাই তো মই জানা বুলি ধৰি লৈ পেলাই মই এই ভিডিওটো বনাইছো আৰু একজন ষ্টুডেন্টে মোক এটা প্ৰবলেম সলভ কৰি পেলাই দেখাব দিছিলে গতিকে মই সলভ কৰি পেলাই দেখাইছো আৰু কিবা যদি ডাউট থাকে তো ৰিলেটেড টু Cardanos method you can comment me on the comment section okay so ইয়াতে discriminant is this আৰু ইয়াতে p আৰু q ভ্যালু আমি যদি পুট কৰো so -half whole square plus -3/3 whole cube so ইয়াতে আমি কিমান পাম 1/4 -1 তো ultimately আমি কি পাম -3/4 so which is negative that means discriminant is negative to delta is less than 0 or delta is less than 0 hoy to all the three roots cubic equation tinta roots thakibo aru ei guti kita roots e ki hobo all three roots are real so iti ami gom palu root kitar nature gom palu eti ami jao je Cardanos যেটো সাবস্টিটিউশন হয় সো Cardanos সাবস্টিটিউশন টু ইউজ কৰি পেলাই আমি কেনেকৈ সেই ৰুট কিটা ফাইন্ড আউট কৰিব পাৰো সেইখিনি আমি চাই লওঁ এবাৰ এতিয়া চোৱা আমি Cardanos যেটো সাবস্টিটিউশন হয় Cardano আমি কি কওঁ সাবস্টিটিউশন ঠিক আছে সো এখানে চাই লওঁ একবাৰ ঠিক আছে সো তাৰ বাবে কি কৰা হয় সো লেট x = আমি কি ধৰো u + v ধৰো ঠিক আছে then Cardanos equation যেটো Cardanos equation আছিল তো Cardanos equation কিটা আমি ইউজ কৰিলে then Cardanos method to যিখিনি এক্সপ্লেইন কৰা হৈছে তো Cardanos equation কিটা আমি এক্সপ্লেনেশন খিনি পৰা পাওঁ সো Cardanos যিগিটা ইকুৱেশ্যন হয় তো সেই ইকুৱেশ্যন কিটা কি তোমালোকে জানা Cardanos u cube plus v cube is equal to কিমান হ'ব -q হয় ইয়াতে q ভ্যালু যেহেতু -1 হয় - +1 হৈ যাব then u into v কি হ'ব সো এটো ভ্যালুটো আমি জানো সো Cardanos মেথডৰ পৰা সো -p/3 and this is equal to কিমান হ'ব 1 কাৰণ p ভ্যালুটো কিমান পাইছো আমি what is the value of p আমি p ভ্যালুটো পাইছো আমি কিমান -3 গতিকে -3 + 1 হৈ গল ওকে এতিয়া চোৱা সো ইয়াতে আমি কি পাম u cube into v cube যদি কৰো তো u v ভ্যালুটো যেহেতু 1 u cube v cube কি হ'ব u into v whole cube so this is equal to 1 cube equal to 1 পাম আমি ঠিক আছে এতিয়া চোৱা the Cardanos মেথডৰ যিখিনি স্টেপ আছে তো স্টেপস which involves in Cardanos method তো এইখিনি স্টেপখিনি আমি চাওঁ সো let আমি কি ধৰো u cube equal to a and v cube equal to কি লৈ লৈছো b এতিয়া চোৱা দেন আমি কিমান পাম a plus b ভ্যালুটো কিমান পাম a plus b ভ্যালুটো পাম e cube plus v cube which is equal to u cube plus v cube ভ্যালুটো আমি পাইছিলো অলপ আগতে 1 ঠিক আছে আৰু a into b ভ্যালু কিমান পাম so a into b is nothing but u cube into v cube and this is equal to u into v whole cube equal to 1 cube that is 1 এতিয়া চোৱা সো আমি ইয়াৰ পৰা এটা কথা স্পষ্টভাৱে ক'ব পাৰোনে যে a b are roots of the equation কি হয় t² - t + 1 equal to 0 তো ডেফিনেটলি হয় তোমালোকে জানা যে আলফা বিটা যদি দুটা রুটস হয় তেতে হলে এই আলফা বিটা রুটস দুটা লগাই পেলাই আমি যেটো কোয়াড্ৰেটিক ইকুৱেশ্যন পাওঁ হেতু কিমান পাওঁ x স্কয়াৰ কি পাম x স্কয়াৰ - sx plus p equal to আমি 0 পাওঁ এটা চোৱা where s equal to কি হয় sum of the roots alpha plus beta and p
equal to product of the roots alpha into beta হয় এটা s ৰ ভ্যালুটো কি হয় alpha plus beta যদি কৰা ইয়াতে সো alpha আৰু beta মই alpha ক ধৰিছো a বুলি ধৰিছো যদি আৰু beta ক যদি b বুলি ধৰো তেনেহলে তোমালোকে এই alpha beta এই a b root থকা এই যেটো quadratic equation হয় এই quadratic equationটো কি পাবা x square a plus b means কিমান হ'ব 1 into x plus p product of the roots a into b কিমান হ'ব 1 equal to 0 হৈ যাব ultimately পাবা x square minus x plus 1 equal to 0 আৰু মই ইয়াতে x বুলি ধৰা নাই ইয়াতে ভেৰিয়েবলটো আমি মই t বুলি কনসিডাৰ কৰি লৈছো ঠিক আছে ইয়াতে কোনো ধৰণৰ কনফিউজন থাকিব নালাগে তোমালোক ঠিক আছে এতিয়া সো ইয়াক আমি সলভ কৰিম এই কোৱাড্ৰেটিক ইকুৱেশ্যনটো ইজিলি উই ক্যান সলভ ইট তো ইয়াক যদি সলভ কৰো তো কি পাম -b means কিমান 1 হৈ যাব প্লাস মাইনাস b স্কয়ার ৰুট অফ b স্কয়ার minus 4ac কৰিলে 1 minus 4 পাম ডিভাইডেড বাই টুৱাইস a কৰিলে 2 পাম তো ইয়াৰ পৰা আমি কিমান পাম 1 প্লাস মাইনাস স্কয়ার ৰুট অফ 3 into iota divided by আমি 2 পাম ঠিক আছে ওকে ডাস সো ইয়াৰ পৰা তোমালোকে ভালকে চাবা সো u কিউবৰ ভ্যালুটো আমি পালো কি কাৰণ চোৱা তো আমি ৰুট কিটা কি পাইছো এই কোৱাড্ৰেটিক ইকুৱেশ্যন দুটা ৰুট পাইছো তো এটা হৈছে এটা প্লাস লৈ লম এবাৰ মাইনাস লৈ লম তো ইয়াৰ পৰা আৰু এই কোৱাড্ৰেটিক ইকুৱেশ্যনটো ৰুট কিটা কি বুলি কনসিডাৰ কৰা হৈছে a আৰু b গতিকে a ইজ নাথিং বাট কি হয় u কিউব সো আমি অলপ আগতে কনসিডাৰেশন লৈছিলো কাৰ্ডনছ মেথড মতে a equal to u কিউব হৈ গল তো u কিউবক লম কিমান 1 plus iota square root of 3 divided by 2 and v cube that which is nothing but b which is equal to কি হ'ব 1 minus iota square root of 3 divided by 2 so এই quadratic equation টো সলভ কৰি পেলাই আমি পালো ওকে এতিয়া চোৱা এতিয়া আমি কি ফাইন্ড আউট কৰিম টু ফাইন্ড নেক্সট স্টেপত কি কৰিম আমি টু ফাইন্ড u and v আমি কেনেকৈ ফাইন্ড আউট কৰিম ভালকৈ চাবা সো আমি কি কৰিম এই যিকেইটা ৰুট আমি পাইছো অলৰেডি এইকেইটাক আমি পোলাৰ ফৰ্মত লিখিম ৰাইট ইন পোলাৰ ফৰ্মত লিখিম ঠিক আছে ভালকৈ মনোযোগ দি চাবা সো 1 প্লাস মাইনাস আয়োটা স্কয়ার ৰুট অফ 3 ডিভাইডেড বাই 2 ইয়াক আমি লিখিব পাৰো এনেকৈ সো cos pi by 3 মানে cos 60 হাফ হয় এটো কাৰণে লিখিছো pi by 3 তো প্লাস মাইনাস আয়োটা sin pi by 3 সো পোলাৰ ফৰ্মত সকলোৱে জানা তো কেনেকৈ লিখিছো গতিকে চোৱা ইয়াতে u ভ্যালুটো হ'ব কাৰণ u কিউব ইকুৱেল টু কি হৈছে cos pi by 3 প্লাস টু লম আমি iota sin pi by 3 সো গতিকে u ভ্যালুটো হ'ব সো কিউব ৰুট অফ cos pi by 3 প্লাস iota sin pi by 3 হ'ব ঠিক আছে ওকে সো এখিনলৈকে ক্লিয়াৰ হৈছে গতিকে ইয়াক আমি ডি ম'ৰিয়াছ থিওৰাম যদি লগাই দিওঁ সো ইয়াতে আমি কি পাম cos pi by 3 plus iota sin pi by 3 whole to the power actually কি হৈ আছে 1 by 3 হৈ আছে গো ডি ম'ৰিয়াছ থিওৰাম লগাই দিলে সো 1 by 3 টো ইয়াৰ ভিতৰত মাল্টিপ্লাই হৈ যাব তো আলটিমেটলি কিমান পাম cos pi by 9 plus iota sin pi by আমি 9 পাই যাম ঠিক আছে ওকে সো দিস ইজ দ্য ভ্যালু অফ u ঠিক আছে আৰু v ভ্যালুটো কি হ'ব সিম্পলি ইয়াৰ কনজুগেটটো মানে ইয়াৰ মাইনাস চিন আহিব সো cos pi by 9 minus iota sin pi by আমি 9 পাম সো ইয়ালৈকে তোমালোকে বুজিব পাৰিছা ঠিক আছে এতিয়া সো x ইকুৱেল টু কি আছিলে u plus v আছিলে ঠিক আছে তো u plus v যদি মই কৰো তো ইয়াতে আমি কিমান পাম twice cos pi by 9 পাম ঠিক আছে তো this gives one root so this gives one root এটা root আমি পাই গলো this gives one root এতিয়া other two roots কেনেকৈ ফাইন্ড আউট কৰিম তো procedure to find the other two roots কেনেকৈ ফাইন্ড আউট কৰিম সো হেতু লাগিব তো তাৰ বাবে আমি ধৰি লৈছো জেনাৰেল ৰুট কিটা কি হ'ব জেনাৰেল ৰুটস কিটা আমি লিখুম কেনেকৈ তো জেনাৰেল ৰুটস xk equal to twice এটা সো জেনাৰেল ৰুটস মিন্স মই কি ক'ব বিচাৰিছো চোৱা কাৰণ চোৱা after the completion of one complete circle the values of the trigonometric ratios repeated so the values of the trigonometric ratios যিবোৰ আছে তো তাৰ ভ্যালুজবোৰ কি হয় ৰিপিট হয় তো ইয়াতে চোৱা সেই বস্তুটো ইন জেনাৰেল ফৰ্মত আমি লিখিম 2 cos আমি কেনেকৈ লিখিম সো twice k pi plus pi divided by 9 তো এই ভ্যালুটো আৰু এই ভ্যালুটো তো সেমই হয় আলটিমেটলি ঠিক আছে তো এটা কমপ্লিট ৰোটেশনৰ পাছত মানে 2 পাই কমপ্লিট কৰাৰ পাছত কি হয় ভ্যালুজবোৰ ৰিপিট হয় গতিকে আমি ইয়াক এনে ধৰণে লিখিব পাৰো এটা k ভ্যালু কি হয়
জেনেৰেল ৰুটছ মানে জেনেৰেল ৰুটছখিনিক আমি লিখিব পাৰোঁ কেনেকৈ 0 1 2 চ' কে ভেলু 0 তিনিটা ৰুটছ আছে চ' আপ টু 2 লৈকে যদি চাৰিটা ৰুটছ থাকিলেহেঁতেন তো 3 লৈকে গ'লহেঁতেন ঠিক আছে এইখিনি ধৰিব পাৰিছে চ' ইয়াৰ পৰা আমি কি পাম চ' দ্য থ্ৰী ৰিয়েল ৰুটছ আৰ তো তিনিটা ৰিয়েল ৰুটছ কি হ'ব তো ৰুট নাম্বাৰ 1 ৰুট 1 ফাৰ্ষ্ট ৰুটটো কি হ'ব চ' x1 2 cos k ইকুৱেল টু 0 পুট কৰিম তো কি পাম cos পাই 2 cos পাই বাই 9 হ'ব ঠিক আছে দেন ৰুট নম্বৰ 2 2 নম্বৰ ৰুটটো কি হ'ব চ' x2 ইয়াক আমি x2 বুলি ডিনোট কৰিছোঁ কে ভেলুটো 2 লৈ লৈছোঁ ঠিক আছে 2 cos এবাৰ কিমান পাম আমি 2 cos ইয়াতে আমি পাম কি 2 cos পাই প্লাছ 2 পাই আমি কে ভেলুটো এবাৰ ইয়াত 1 পুট কৰিছোঁ ডিভাইডেড বাই 9 তো আল্টিমেটলি এবাৰ পামগৈ 2 cos 3 পাই বাই 9 দ্যাট ইজ 2 cos পাই বাই 3 তো ইয়াৰ ভেলুটো আমি কিমান পাম 1 এণ্ড ৰুট নম্বৰ 3 তো 3 নম্বৰ ৰুটটো আমি কিমান পাম তো x3 ইকুৱেল টু 2 cos পাই প্লাছ 4 পাই জাষ্ট চিম্পলি তোমালোকে কি কৰিব লাগিব এই এক্সপ্ৰেশ্যনটো যিটোৱে জেনেৰেল ৰুটছবোৰ দি আছে তাত আমি কে ভেলুটো আমি 2 পুট কৰি দিব লাগিব তো আল্টিমেটলি পাই প্লাছ 4 পাই ডিভাইডেড বাই আমি 9 পাম চ' ইয়াৰ পৰা পাম কি 2 cos 5 পাই বাই 9 আমি পাই যাম ঠিক আছে তো এইকেইটাৰ তিনিটা যিকেইটা ৰিয়েল ৰুটৰ কথা কৈছিলোঁ এই তিনিটা ৰিয়েল ৰুটছ আমি পালোঁ ঠিক আছে তো ইন দিছ ৱে ইউ কেন ফাইণ্ড আউট দ্য ৰুটছ অফ এ কিউবিক ইকুৱেশ্যন ইউজিং Cardanos method. I hope this video will help you to find the roots of a quadratic equation by using Cardanos method. আৰু কাৰোবাৰ কিবা ডাউট থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবা আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা লগতে শ্বেয়াৰ কৰিবা বান্ধৱীৰ লগত ঠিক আছে চ' উই উইল মিট ইন দ্য নেক্সট ভিডিঅ' আৰু যিসকলে নতুনকৈ চাই আছা ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই ইউটিউব চেনেল চ' থেংক ইউ ফৰ ভিজিটিং